নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰৰজিত বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। অখিল গগৈৰ কথাৰ কোনো মূল্য নাই। এবাৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈক উভতি ধৰিলে থাওৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক সুশান্ত বৰগোহাঁই আৰু কেইবাটাও বিস্ফোৰক অভিযোগ আনিছে। এই মুহূৰ্তত সবিশেষ তথ্য আমি টাইম এটৰ দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ। অখিল গগৈৰ কথাৰ কোনো মূল্য নাই। শিৱসাগৰ সমষ্টিৰ বিধায়কগৰাকীক এবাৰ উভতি ধৰিছে থাওৰাৰ প্ৰাক্তন বিধায়কগৰাকীয়ে। অসমৰ ৰাজনীতিত আটাইতকৈ কথাৰ মূল্য নথকা মানুহটোৱে হৈছে অখিল গগৈ। অখিল গগৈৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য কৰিছে বিধায়ক সুশান্ত বৰগোহাঁই। প্ৰাক্তন বিধায়ক সুশান্ত বৰগোহাঁই এবাৰ বিস্ফোৰক অভিযোগ আনিছে শিৱসাগৰৰ বিধায়কগৰাকীৰ বিৰুদ্ধে। আন্দোলন অখিল গগৈৰ ৰূপাৰ্জনৰ আহিলা বুলিও কটাক্ষ কৰিছে প্ৰাক্তন বিধায়কগৰাকীয়ে। সংসদীয় ৰাজনীতিত অখিল গগৈয়ে শিকিবলৈ বহু বাকী আছে বুলি সংবাদ মাধ্যমৰ আগত কটাক্ষ কৰিছে। যিহেতু উপ নিৰ্বাচন সমাগত আৰু উপ নিৰ্বাচনৰ প্ৰাক্ষণত এতিয়া বাক যুদ্ধত নামিছে ইজনৰ পাছত সিজন ৰাজনৈতিক নেতা। শেহতীয়াকৈ থাওৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক সুশান্ত বৰগোহাঁই এবাৰ অখিল গগৈক উভতি ধৰিছে। যিহেতু ৰাইজৰ দলৰ ফালৰ পৰা থাওৰা সমষ্টিত ইতিমধ্যে প্ৰচাৰ চলোৱা হৈছে আৰু তাৰ মাজতে অখিল গগৈ সন্দৰ্ভত কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে প্ৰাক্তন বিধায়ক সুশান্ত বৰগোহাঁই। মন্তব্য আগবঢ়াইছে অখিল গগৈ ডাঙৰীয়া, কথাৰ কোনো মূল্য নাই। একেবাৰে অসমৰ ৰাজনীতিত সকলোতকৈ কথা মূল্য নথকা মানুহ একমাত্ৰ হ'ল অখিল গগৈ ডাঙৰীয়া। কাৰণ তেওঁ কৰা আন্দোলনবিলাক আমি দেখিলোঁ। বৃহৎ নদী বান্ধলৈ আন্দোলন কৰিলে, তাত কি লেনদেন হ'ল কি নহ'ল নেজানো, আজিলৈকে আন্দোলন তাৰপিছত নেদেখিলোঁ। ডাঙৰ পুঁজিপতিয়ে মাটি লৈছে বুলি আন্দোলন কৰিলে গুৱাহাটী, তাৰপিছত কি হ'ল নেজানো, আন্দোলন নহ'ল। তেওঁ আন্দোলনবিলাক আজি উপাৰ্জনৰ একমাত্ৰ আহিলা আৰু তেওঁ ব্যৱস্থা। এইকাৰণে এজন মানুহে যিবিলাক কথা কয় সেইবিলাক কথাৰ মূল্য মই এইকাৰণেই নিদিওঁ, কাৰণ যিটো সংসদীয় ৰাজনীতিত তেওঁ শিকিবলৈ বহুত দূৰ বাকী আছে। আন্দোলন কৰা মানুহে উন্নয়ন কৰিব নোৱাৰে, উন্নয়ন ৰখায়। আৰু অখিল গগৈৰ কাৰণে অসমৰ বহুত নতুন প্ৰজন্মৰ যুৱক আজি ৰখি গ'ল আৰু থাওৰা সমষ্টিটোত এইটো হ'বলৈ দিয়া নহ'ব। অখিল গগৈ ডাঙৰীয়া, কথাৰ কোনো মূল্য নাই। একেবাৰে অসমৰ ৰাজনীতিত সকলোতকৈ কথা মূল্য নথকা মানুহ একমাত্ৰ হ'ল অখিল গগৈ ডাঙৰীয়া। কাৰণ তেওঁ কৰা আন্দোলনবিলাক আমি দেখিলোঁ। বৃহৎ নদী বান্ধলৈ আন্দোলন কৰিলে, তাত কি লেনদেন হ'ল কি নহ'ল নেজানো, আজিলৈকে আন্দোলন তাৰপিছত নেদেখিলোঁ। ডাঙৰ পুঁজিপতিয়ে মাটি লৈছে বুলি আন্দোলন কৰিলে গুৱাহাটী, তাৰপিছত কি হ'ল নেজানো, আন্দোলন নহ'ল। তেওঁ আন্দোলনবিলাক আজি উপাৰ্জনৰ একমাত্ৰ আহিলা আৰু তেওঁ ব্যৱস্থা। এইকাৰণে এজন মানুহে যিবিলাক কথা কয় সেইবিলাক কথাৰ মূল্য মই এইকাৰণেই নিদিওঁ, কাৰণ যিটো সংসদীয় ৰাজনীতিত তেওঁ শিকিবলৈ বহুত দূৰ বাকী আছে। আন্দোলন কৰা মানুহে উন্নয়ন কৰিব নোৱাৰে, উন্নয়ন ৰখায়। আৰু অখিল গগৈৰ কাৰণে অসমৰ বহুত নতুন প্ৰজন্মৰ যুৱক আজি ৰখি গ'ল আৰু থাওৰা সমষ্টিটোত এইটো হ'বলৈ দিয়া নহ'ব।